আপোনালোকৰ আশা কৰো সকলো ভালে আছে মোৰো ভাল মোৰ নতুন এটা ভিডিঅলৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰো এখনলৈকে চাব আৰু আজি ওচৰৰ ককা এজনৰ সকাম আছে ককা এজন ঢুকাইছিলে তেখেতৰ সকাম আছে সেইটো কাৰণে মেখেলা চাদৰ পিন্ধি আছোঁ যাব ওলালোৱে যামে আৰু এতিয়া আৰু আজিৰ ভিডিঅ'টো হ'ব মেটেকাৰ ওপৰত মই লৈ আছোঁ কেইডালমান মেটেকা দেখিছে আপোনালোকে আৰু মোৰ ফাৰ্ষ্ট ব্লগটো মেটেকাৰ ভিডিঅ'ই আছিলে পানীত থকা মেটেকাৰ পৰা কিদৰে লাগতিয়াল সামগ্ৰী তৈয়াৰ কৰিব পাৰি মেটেকাডাল পানীৰ পৰা কাটি কিদৰে শুকুৱাই বিভিন্ন ধৰণৰ সামগ্ৰী তৈয়াৰ কৰিব পাৰি তো বহুতে কমেণ্ট কৰি আছিলে ভালকৈ দেখাবা ভিডিঅ'টো আৰু কেনেদৰে বনায় কি ভাবিলোঁ তাৰে ওপৰতে আজি ভিডিঅ' এটা কৰোঁ তো আজি ভিডিঅ'টো চাই থাকক শেষৰলৈকে আৰু এইকেইডাল হৈছে মেটেকা আৰু মোৰ ওচৰত কেইটামান বস্তু আছে দেখাইছোঁ এইটো এটা মেটেকাৰ বেগ হয় চাওকচোন ইমান ধুনীয়া মেটেকাৰে তৈয়াৰী মেটেকাৰ পৰা ইমান ধুনীয়া বহুতে চাগে গমো নাপায় মেটেকাৰ পৰা বেগ বা কিছুমান বস্তু বনাব পৰা যায় আপোনালোকক আজি যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম এইটো এটা বেগ হয় চাওকচোন ইমান ধুনীয়া লাগিছে ভালকৈ মন নকৰিলে চাগে গমো পোৱা নাযাব পানীৰ মেটেকাৰ পৰা যে ইমান ধুনীয়া লাগতিয়াল সামগ্ৰী তৈয়াৰ কৰিব পাৰি আৰু আৰু কিছুমান বস্তু আছে মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এখন বিচনী হয় যিহেতু এতিয়া গৰম পৰিছে বহুত ঠাণ্ডা পিচ পৰে বিচনীখনে এইটো চাওকচোন ইমান সুন্দৰকৈ সাজি ৰাখিছে বেগটো কমপ্লিট হোৱা নাই বনাই থকা হৈছে আৰু কিছুমান সামগ্ৰী আছে আপোনালোকক ভালদৰে দেখাবলৈ চেষ্টা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকক আৰু যিসকলে ভিডিঅ'টো প্ৰথমবাৰ চাইছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'বোৰ লাইক কমেণ্ট কৰিব আপোনালোকে মৰম দিলেহে মোৰ ভিডিঅ' বনাই ভাল লাগে আৰু আপোনালোকৰ মৰমৰ খুবেই প্ৰয়োজন চাই থাকক ভিডিঅ'টো আজিৰ ভিডিঅ'টোত আপোনালোকক যিমান পাৰোঁ সামগ্ৰীবোৰ দেখুৱাবলৈ চেষ্টা কৰিম ইয়াতে আছে কিছুমান কণ্টেনাৰ ডাইনিং মেট আৰু এইবিলাক কিছুমান বক্স আছে আৰু বেগ চাওকচোন ইমান সুন্দৰকৈ সাজি ৰাখিছে আৰু আপোনালোকেতো গম পায় হাতেৰে বনোৱা সামগ্ৰী বজাৰত উপলব্ধ নাই আপুনি বিচাৰিলেও পোৱা নাযায় খুব কম পোৱা যায় আচলতে এইকেইখন চাওকচোন বিচনী ইমান মৰম লগা ইমান সুন্দৰকৈ সাজিছে Thank you.
কৈছো আপোনালোকক মেটেকাৰ সামগ্ৰী বেগ কণ্টেইনাৰ মানে যিকোনো সামগ্ৰী বনাবলৈ হ'লে এইদৰে থাৰ্মকলৰ ফ্ৰেম বনাব লাগিব এটা এটা তাৰ ওপৰতে মেটেকাৰে বনাই যাব পাৰি এইদৰে এইবিলাক দেখিছেনে এইদৰে বনাই লোৱা হয় তাৰ ইয়াৰ ওপৰতে বনাই যোৱা হয় মেটেকা দি